নমস্কাৰ মই প্ৰণীত আছুতীয়া আৰম্ভণ্য লৈ আহিছোঁ এটা ভাল খবৰ যিসকলে অৰুণোদয় পোৱা নাছিল তেওঁলোকৰ বাবে এই খবৰটো যিসকল বঞ্চিত হৈ আছিল অৰুণোদয়ৰ পৰা তেওঁলোকক নতুনকৈ অৰুণোদয় প্ৰদান কৰা হ'ব আৰু কিমান লোকে এইবাৰ অৰুণোদয় লাভ কৰিব শেহতীয়াকৈ ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে ৰাজ্যত যিমান লোকে অৰুণোদয় লাভ কৰা নাছিল যিসকল প্ৰকৃত হিতাধিকাৰী আছিল তেওঁলোকক এইবাৰ অৰুণোদয় দিয়াৰ ব্যৱস্থা কৰা হৈছে আৰু অৰুণোদয়ৰ বাবে যিসকলে নাম পঞ্জীয়ন কৰিছিল তেওঁলোকক শীঘ্ৰেই অৰুণোদয় বিতৰণ কৰা হ'ব অৰুণোদয় আঁচনিক লৈ ডাঙৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি কেবিনেটে কেইবাটাও সিদ্ধান্ত লৈছে আৰু অৰুণোদয় টি ডট আউট লৈ বৰ্তমান ৰাজ্য চৰকাৰ সাজু হৈছে সম্পূৰ্ণৰূপে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰা হৈছে অৰুণোদয় প্ৰথম আঁচনিক সামৰি লোৱা হৈছিল ঊনৈছ লাখ হিতাধিকাৰীক আৰু নতুনকৈ বহু লাখ হিতাধিকাৰী এতিয়া সাঙুৰ খাব অৰুণোদয় টু ডট আউট সামৰি লোৱা হৈছিল সাতাইছ লাখ হিতাধিকাৰীক আৰু শেহতীয়াকৈ অৰুণোদয় আঁচনিক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে নতুন সংশোধন কৰা হৈছে অৰুণোদয় ট্ৰি ডট অউট প্রায় বিশ লাখ হিতাধিকারী অন্তর্ভুক্ত করা হব বলে উল্লেখ করেছে সাতচল্লিশ লাখ বৃদ্ধি পাব অরুণোদয় হিতাধিকারীর সংখ্যা অরুণোদয় আচনিরপর আরম্ভ করে বিভিন্ন ধরনের বিশেষ সিদ্ধান্ত কালির দিন লৈছে অসম চৰকাৰে অৰুণোদয় থ্ৰীডত অ'ৰ কথা কালি দোহৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে অৰুণোদয়ত আধাৰ আৰু ৰেচনৰ সৈতে লিংক কৰা হ'ব সেই কথাও উল্লেখ কৰিছে অৰ্থাৎ যিসকল লোকৰ অৰুণোদয় আছে তেওঁলোকৰ আধাৰ কাৰ্ড থাকিব সমান্তৰালকৈ তেওঁলোকে যিবোৰ বিশেষ সুবিধা চৰকাৰৰ পৰা পোৱা নাছিল সেই সকলোবোৰ সুবিধা লাভ কৰিব যিসকল নিম্ন মধ্যবিত্ত আৰু দৰিদ্ৰ পৰিয়ালৰ লোক আছে তেওঁলোকক অৰুণোদয় দিয়াৰ ব্যৱস্থা কৰা হৈছে পূৰ্বতে কি হৈছিল ৰেচন কাৰ্ডৰ ক্ষেত্ৰতেই হওক বা অৰুণোদয় আঁচনিৰ ক্ষেত্ৰতেই এনেকুৱা ব্যৱস্থা আছিল যে চৰকাৰৰ এখন আঁচনি যদি পাইছে তেনেহ'লে বেলেগ এখন আঁচনি লাভ নকৰে কিন্তু এতিয়াৰ পৰা তেনেকুৱা নহয় যিসকল প্ৰকৃত হিতাধিকাৰী যিসকল খাতি খোৱা লোক যিসকল দৰিদ্ৰ বা নিম্ন মধ্যবিত্ত পৰিয়ালৰ লোক আছে তেওঁলোকে ৰেচন কাৰ্ড যদি পাইছে তেওঁলোকে অৰুণোদয় তেওঁলোকে চৰকাৰৰ তৰফৰ পৰা বিনামূলীয়া স্বাস্থ্য বীমাও লাভ কৰিব সেই কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰেচন কাৰ্ড পূৰ্বৰে নথকা যিসকল লোক আছিল তেওঁলোককো অতি শীঘ্ৰেই ৰেচন কাৰ্ড দিয়া হ'ব বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু অৰুণোদয় আঁচনিত এইবাৰ সাতাইশ লাখ হিতাধিকাৰীৰ পাছত এইবাৰ বিশ লাখ হিতাধিকাৰী অন্তৰ্ভুক্ত কৰা হৈছে বৰ্তমানলৈকে অৰুণোদয় একৰ পৰা আৰম্ভ কৰি এই তিনি নম্বৰ আঁচনিলৈকে মুঠ সাতচল্লিছ লাখ হিতাধিকাৰী অন্তৰ্ভুক্ত হৈছে অৰুণোদয় আঁচনিৰ সৈতে ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে অৰুণোদয় থ্ৰী ডট অ'ৰ বাবে আধাৰ আৰু ৰেচন কাৰ্ড থকাটো অৱশ্যে বাধ্যতামূলক আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ড যদি নাথাকে তেনেহ'লে কিন্তু তেওঁলোকে অৰুণোদয় নাপাব প্ৰকৃত ভাৰতীয় নাগৰিক হ'ব লাগিব তেতিয়াহে তেওঁলোকে অৰুণোদয় আঁচনিৰ সুবিধা লাভ কৰিব যদি বহিৰাজ্যৰ পৰা ইয়াত আহি তিতাবি লৈছে কাৰোবাৰ যদি আধাৰ কাৰ্ড বৰ্তমানলৈকে নাই তেওঁলোকৰ যদি এন আৰ চি ক্লিয়াৰ হোৱা নাই তেনেহ'লে কিন্তু তেওঁলোকে এই আঁচনিৰ সুবিধা লাভ নকৰিব সেই কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে অৱশ্যে প্ৰৱজিত যিসকল শ্ৰমিক তেওঁলোকৰ বাবে ৰেচন কাৰ্ডৰ ব্যৱস্থা কৰিছে কিন্তু অৰুণোদয় আঁচনিক লৈ বিশেষ সুবিধা সেইসকল লোকেহে পাব যিসকল প্ৰকৃত ভাৰতীয় নাগৰিক আৰু যিসকলৰ ৰেচন কাৰ্ড আছে আৰু আধাৰ কাৰ্ড আছে অৰুণোদয় আঁচনিক লৈ কালি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে প্ৰথম অৱস্থাত অৰুণোদয় আঁচনিত ঊনৈছ লাখ হিতাধিকাৰী সাঙুৰ খাইছিল অৰুণোদয় টু ডট অ'ট অৰ্থাৎ দ্বিতীয় অৰুণোদয়খনত সাতাইছ লাখ হিতাধিকাৰী আছিল অৰুণোদয় এতিয়া তিনি নম্বৰ যিখন আহি আছে অৰুণোদয়ৰ থ্ৰী ডট অ'ট তাত বিশ লাখ হিতাধিকাৰী অন্তৰ্ভুক্ত হ'ব মুঠ সাতচল্লিছ লাখলৈকে এতিয়া বৃদ্ধি পাবলৈ গৈ আছে অৰুণোদয় হিতাধিকাৰীৰ সংখ্যা অৰুণোদয় থ্ৰী ডট অ'ৰ বাবে আধাৰ কাৰ্ড থাকিব লাগিব ৰেচন কাৰ্ডো থাকিব লাগিব বাধ্যতামূলক অৰুণোদয়ক আধাৰ আৰু ৰেচনৰ সৈতে লিংক কৰা হ'ব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অৰুণোদয়ক লৈ নতুনকৈ অনুষ্ঠিত

অৰুণোদয় টু পইণ্ট অ' আমি সামৰি লৈছিলোঁ সাতাইছ লাখ হিতাধিকাৰী এতিয়া অৰুণোদয় থ্ৰীত আমি সিদ্ধান্ত লৈছোঁ যে আৰু আমি প্ৰায় আপোনালোকে আমি আৰু বিশ লাখ হিতাধিকাৰীক এই আঁচনিৰ আমি অধীনলৈ আনিব খুজিছোঁ যদি বিশ লাখ হিতাধিকাৰীক এই আঁচনিৰ অধীনলৈ আনো তেতিয়াহ'লে এই আঁচনিৰ অধীনত বেনিফিটেড পৰিয়ালৰ সংখ্যা সাতচল্লিছ লাখলৈকে বৃদ্ধি পাব আমি অৰুণোদয় টু পইণ্ট অ' আধাৰ আৰু ৰেচন কাৰ্ডৰ লগত জড়িত নাছিলে তাৰ কাৰণে মই বিভিন্ন যোৱাকালি পৰহি যেতিয়া উপায়ুক্তৰ সন্মিলন আৰম্ভ হৈছিল মই কৈছিলোঁ যে কিছুমান অৰুণোদয় অৰুণোদয় হিতাধিকাৰী অবাঞ্চিত লোকৰ হাতলৈকেও যোৱাৰ কিছু তথ্য আমাৰ হাতলৈ নিৰ্বাচনৰ সময়ত আহিছিলে সেইকাৰণে এইবাৰ আমি সিদ্ধান্ত কৰিছোঁ যে অৰুণোদয় আঁচনিটো পাবৰ কাৰণে ৰেচন কাৰ্ড থাকিবই লাগিব আৰু যদি ৰেচন কাৰ্ড কাৰোবাৰ থাকে তেতিয়াহ'লে তাৰ আধাৰো থাকিব লাগিব অৰ্থাৎ অৰুণোদয় উইল বি লিংক উইথ আধাৰ এণ্ড ৰেচন কাৰ্ড সেইকাৰণে বৰ্তমানলৈকে পাই থকা অৰুণোদয় হিতাধিকাৰী আৰু নতুনকৈ বিশ লাখ যি হিতাধিকাৰী হ'ব তাৰ কাৰণে এটা নতুন নিৰ্বাচনী প্ৰক্ৰিয়া এটা আৰম্ভ হ'ব অৱশ্যে যেতিয়ালৈকে নতুন বেনিফিচিয়াৰী নিৰ্বাচন নহয় তেতিয়ালৈকে পুৰণাসকলে অৰুণোদয় পাই থাকিব কিন্তু যেতিয়া নতুন হিতাধিকাৰী হ'ব বৰ্তমানে পাই থকা সকলোৱে নাপাবও পাৰে যদি তেওঁলোকৰ ৰেচন কাৰ্ড নাই বা তেওঁলোকৰ আধাৰ নাই তেতিয়া তেওঁলোকে নাপাবও পাৰে অহা ছেপ্টেম্বৰ মাহৰ পৰা আমি অৰুণোদয় হিতাধিকাৰী পইণ্ট থ্ৰীৰ কাৰণে অৰুণোদয় পইণ্ট থ্ৰী এই হিতাধিকাৰী নিৰ্বাচনৰ প্ৰক্ৰিয়াটো আমি আৰম্ভ কৰিম আৰু এই কামটো যাতে খুব সুষমভাৱে কাৰণ অৰুণোদয় হিতাধিকাৰী প্ৰায় ডাবুল হৈ যাব আজিতকৈ দুগুণ হৈ যাব আজি সাতাইছ লাখ আছে তেতিয়া প্ৰায় সাতচল্লিছ লাখ হ'ব ডাবুল নহ'ব অকণমান ডাবুলতকৈ কম হ'ব গতিকে এইবাৰ যাতে অৰুণোদয়ত প্ৰত্যেকটো ৰেচন কাৰ্ড থকা পৰিয়াল প্ৰত্যেকটো হয়তো নহ'ব এইট্টি পাৰ্চেণ্ট হ'ব ৰেচন কাৰ্ড প্ৰায় ফিফটি ফাইভ লাখচৰ আছে আমাৰ অৰুণোদয় ফৰ্টি চেভেন লাকচ কিন্তু যিহেতু অৰুণোদয়ত ক্ৰাইটেৰিয়া আছে চাৰিখন গাড়ী থাকিলে নাপায় মন্ত্ৰী এম এল এৰ পৰিয়ালে নাপায় পঞ্চায়তৰ পৰিয়ালে নাপায় সেইকাৰণে আমি ভাবিছোঁ যে সাতচল্লিছ লাখ উইল বি এ চাফিচিয়েণ্ট নাম্বাৰ যোগ্যজনক দিবৰ কাৰণে আৰু তাৰ গোটেই নিৰ্বাচনৰ প্ৰক্ৰিয়াটো আমি ছেপ্টেম্বৰ মাহৰ পৰা আৰম্ভ কৰিম তাৰ বিষয়েও জিলা উপায়ুক্তসকলৰ লগত পুংখানুপুংখভাৱে আমি আলোচনা কৰিম অৰুণোদয় থ্ৰী পইণ্ট অ' অৰ্থাৎ অৰুণোদয় আমি প্ৰথম আৰম্ভ কৰিছিলোঁ ঊনৈছ লাখ হিতাধিকাৰীৰে অৰুণোদয় টু পইণ্ট অ' আমি সামৰি লৈছিলোঁ সাতাইছ লাখ হিতাধিকাৰী এতিয়া অৰুণোদয় থ্ৰীত আমি সিদ্ধান্ত লৈছোঁ যে আৰু আমি প্ৰায় আপোনালোকে আমি আৰু বিশ লাখ হিতাধিকাৰীক এই আঁচনিৰ আমি অধীনলৈ আনিব খুজিছোঁ যদি বিশ লাখ হিতাধিকাৰীক এই আঁচনিৰ অধীনলৈ আনো তেতিয়াহ'লে এই আঁচনিৰ অধীনত বেনিফিটেড পৰিয়ালৰ সংখ্যা সাতচল্লিছ লাখলৈকে বৃদ্ধি পাব আমি অৰুণোদয় টু পইণ্ট অ' আধাৰ আৰু ৰেচন কাৰ্ডৰ লগত জড়িত নাছিলে তাৰ কাৰণে মই বিভিন্ন যোৱাকালি চথা পৰহি যেতিয়া উপায়ুক্তৰ সন্মিলন আৰম্ভ হৈছিল মই কৈছিলোঁ যে কিছুমান অৰুণোদয় অৰুণোদয় হিতাধিকাৰী অবাঞ্চিত লোকৰ হাতলৈকেও যোৱাৰ কিছু তথ্য আমাৰ হাতলৈ নিৰ্বাচনৰ সময়ত আহিছিলে সেইকাৰণে এইবাৰ আমি সিদ্ধান্ত কৰিছোঁ যে অৰুণোদয় আঁচনিটো পাবৰ কাৰণে ৰেচন কাৰ্ড থাকিবই লাগিব আৰু যদি ৰেচন কাৰ্ড কাৰোবাৰ থাকে তেতিয়াহ'লে তাৰ আধাৰো থাকিব লাগিব অৰ্থাৎ অৰুণোদয় উইল বি লিংক উইথ আধাৰ এণ্ড ৰেচন কাৰ্ড সেইকাৰণে বৰ্তমানলৈকে পাই থকা অৰুণোদয় হিতাধিকাৰী আৰু নতুনকৈ বিশ লাখ যি হিতাধিকাৰী হ'ব তাৰ কাৰণে এটা নতুন নিৰ্বাচনী প্ৰক্ৰিয়া এটা আৰম্ভ হ'ব অৱশ্যে যেতিয়ালৈকে নতুন বেনিফিচিয়াৰী নিৰ্বাচন নহয় তেতিয়ালৈকে পুৰণাসকলে অৰুণোদয় পাই থাকিব কিন্তু যেতিয়া নতুন হিতাধিকাৰী হ'ব বৰ্তমানে পাই থকা সকলোৱে নাপাবও পাৰে যদি তেওঁলোকৰ ৰেচন কাৰ্ড নাই বা তেওঁলোকৰ আধাৰ নাই তেতিয়া তেওঁলোকে নাপাবও পাৰে অহা ছেপ্টেম্বৰ মাহৰ পৰা আমি অৰুণোদয় হিতাধিকাৰী পইণ্ট থ্ৰীৰ কাৰণে অৰুণোদয় পইণ্ট থ্ৰী এই হিতাধিকাৰী নিৰ্বাচনৰ প্ৰক্ৰিয়াটো আমি আৰম্ভ কৰিম আৰু এই কামটো যাতে খুব সুষমভাৱে কাৰণ অৰুণোদয় হিতাধিকাৰী প্ৰায় ডাবুল হৈ যাব আজিতকৈ দুগুণ হৈ যাব আজি সাতাইছ লাখ আছে তেতিয়া প্ৰায় সাতচল্লিছ লাখ হ'ব ডাবুল নহ'ব অকণমান ডাবুলতকৈ কম হ'ব গতিকে এইবাৰ যাতে অৰুণোদয়ত প্ৰত্যেকটো ৰেচন কাৰ্ড থকা পৰিয়াল প্ৰত্যেকটো হয়তো নহ'ব এইট্টি পাৰ্চেণ্ট হ'ব ৰেচন কাৰ্ড প্ৰায় ফিফটি ফাইভ লাকচৰ আছে আমাৰ অৰুণোদয় ফৰ্টি চেভেন লাকচ কিন্তু যিহেতু অৰুণোদয়ত ক্ৰাইটেৰিয়া আছে চাৰিখন গাড়ী থাকিলে নাপায় মন্ত্ৰী এম এল এৰ পৰিয়ালে নাপায় পঞ্চায়তৰ পৰিয়ালে নাপায় সেইকাৰণে আমি ভাবিছোঁ যে সাতচল্লিছ লাখ উইল বি এ চাফিচিয়েণ্ট নাম্বাৰ যোগ্যজনক দিবৰ কাৰণে আৰু তাৰ গোটেই নিৰ্বাচনৰ প্ৰক্ৰিয়াটো আমি ছেপ্টেম্বৰ মাহৰ পৰা আৰম্ভ কৰিম তাৰ বিষয়েও জিলা উপায়ুক্তসকলৰ লগত পুংখানুপুংখভাৱে আমি আলোচনা কৰিম